ৱেলকাম টু প্ৰাঞ্জলজৰ ব্লগছ। আজি আমি আহিছোঁ আপোনাৰ পাঞ্জাবাৰীত অৱস্থিত থকা শিল্পগ্ৰাম, আৰু তাতে শিল্পগ্ৰাম মহোৎসৱ 2023 চলি আছে, আৰু তাৰে কিছু দৃশ্য আমি বন্দী কৰিছোঁ আৰু আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিম। ব'লক এতিয়া ভিডিঅ'টোৰ মাজলৈ গৈ থাকোঁ। Thank you.
क्रोध के जब इंद्र मूषक क्रोध के जब इंद्र मूषक धार लागे Yeah.
Sapa, my lord, Sapa,